বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে, ভালে থাকিব আৰু লগতে মই ভালে আছোঁ। আজি বনাব লৈছোঁ মই চুজি ভাপত দিয়া পিঠা। তাৰ কাৰণে লৈছোঁ 2 কাপ চুজি, 1 কাপ গাখীৰ আৰু এফাল নাৰিকল। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। ইপিনে মই এটা ডাঙৰ বাটিত চুজি 2 কাপ ঢালি লৈছোঁ। গাখীৰ ঢালি দিছোঁ। এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম। এইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া মই অলপ সময় কাৰণে ঢাকি থৈ দিম। এতিয়া মই নাৰিকলখিনি ৰুকি ল'ম। ইপিনে মই নাৰিকল ৰুকা হৈ গ'ল। এতিয়া মই নাৰিকলখিনি অলপ ভাজি ল'ম। ইপিনে নাৰিকল ভাজি লোৱা হৈ গ'ল। এতিয়া মই কেৰাহীত গুৰ মিঠাই অলপ গৰম কৰি ল'ম। এতিয়া মই ভাজি থোৱা নাৰিকলখিনি এই পগাই থোৱা গুৰ মিঠাইৰ লগত ভালকৈ মিক্স কৰি লৈ ল'ম। ইপিনে এইখিনি ভালকৈ মিক্স কৰা হৈ গ'ল। এতিয়া মই এইখিনি সৰু সৰুকৈ লাড্ডু কৰি ল'ম। তাকে মই লাড্ডু কৰি নিচিনাকৈ লৈ ল'লোঁ। এতিয়া ঢাকি থোৱা চুজিখিনি অকণমান লাৰি দিছোঁ। চাওকচোন কিমান ধুনীয়াকৈ ফুলি উঠিছে। ইপিনে এক চাইজৰ 3টা গিলাচ লৈছোঁ মই। এতিয়া ইয়াৰে ভিতৰত ৰিফাইন তেল অলপ দি দিম, দি কিনে মিহলাই দিম আৰু তেলখিনি যাতে পিঠাটো লাগি নধৰে। এতিয়া ইয়াতে মই গ্লাছ কেইটাত আধা আধাকৈ এইখিনি দি দিম আৰু। ইপিনে মই বনাই থোৱা লাড্ডু কেইটা ইয়াতে মাজত ভৰাই দিম। ইপিনে মই পিঠা এটা বনাবৰ কাৰণে কুকাৰ বহাই দিলোঁ। ইয়াতে এতিয়া মই ষ্টেণ্ডটো দি দিম। ইপিনে মই গিলাচ কেইটা বহাই দিলোঁ। এতিয়া মই ঢাকনটো মাৰি দিম। ইপিনে কুকাৰৰ ঢাকনৰ চিটি আৰু ৰবৰডাল চেট কৰি দিছোঁ।
আধা ঘণ্টা হৈ গ'ল। এতিয়া চাব লৈছোঁ পিঠাটো হ'লনে নাই। পিঠাকেইটা যিহেতু হৈ গ'ল, এতিয়া মই পিঠাকেইটা অলপ ঠাণ্ডা হ'বলৈ দিম। এয়া চাওক, চুজি ভাপত দিয়া পিঠা ৰেডি হৈ গ'ল। এয়া চাওক, চুজি ভাপত দিয়া পিঠা সম্পূৰ্ণ ৰেডি হৈ গ'ল। দেখিবলৈ কেনেকুৱা হৈছে বাৰু জনাবচোন। ভিডিঅ'টো চাই যদি ভাল লাগে লাইক, কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰি দিব। আজি ইমানতে শেষ কৰিলোঁ। আকৌ লগ পাম। বাই বাই।